নমস্কাৰ আজি আমি পুনৰ আৰম্ভ কৰিছোঁ B.Ed আৰু D.EL.Ed এন্ট্ৰেন্সৰ বাবে আটাইতকৈ গুৰুত্বপূৰ্ণ কিছুমান জেনেৰেল নলেজ আৰু কাৰেণ্ট এফেয়াৰ্ছৰ বিষয়ে আশা কৰোঁ এই ভিডিঅ'টোৱে আপোনালোকৰ প্ৰিপাৰেচন জাৰ্নি যথেষ্টখিনি সহায় কৰিব আজি আমাৰ প্ৰথম প্ৰশ্নটি আছে 24 জুলাইত পালন কৰা বিখ্যাত স্বাধীনতা যুঁজাৰু তৰুণৰাম ফুকনৰ মৃত্যুবাৰ্ষিকী কি বুলি উদযাপন কৰা হয় হাউ ডু উই অবজাৰ্ভ দ্য ডেথ এনিভাৰ্চাৰী অফ দ্য ফেমাছ ফ্ৰীডম ফাইটাৰ তৰুণৰাম ফুকন অন 28 জুলাই ইয়াৰে অপশ্যনছবিলাকৰ ভিতৰত যদি চাওঁ অপশ্যনছবিলাকৰ ভিতৰত অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট ওৱান দেশভক্তি দিৱস আচলতে কি হয় আমি তৰুণৰাম ফুকনক কি বুলি কওঁ দেশভক্ত তৰুণৰাম ফুকন বুলি যিহেতু কওঁ আৰু দেশভক্ত তৰুণৰাম ফুকনৰ মৃত্যুবাৰ্ষিকীটো কি হিচাপে পালন কৰা হয় দেশভক্তি দিৱস কেতিয়াবা এনেদৰে প্ৰশ্নটো সুধিব পাৰে দেশভক্তি দিৱস কেতিয়া পালন কৰা হয় আৰু কাৰ কাৰণে পালন কৰা হয় এনেকৈও আহিব পাৰে 24 জুলাইত কাৰ স্বাধীনতা যুঁজাৰু তৰুণৰাম ফুকনৰ মৃত্যুবাৰ্ষিকী নেক্সট কুৱেশ্যনটো কৈছে তলৰ কোনগৰাকী জোনাকী যুগৰ অন্তৰ্ভুক্ত নাছিল এইটো সকলোৱে পাৰিব একেবাৰে উজু হয় প্ৰশ্নটো হু ডিডণ্ট বিলং টু দ্য জোনাকী যুগ এটা লক্ষ্মীনাথ বেজবৰুৱা চন্দ্ৰকুমাৰ আগৰৱালা হেমচন্দ্ৰ গোস্বামী এইজনক আমি তিনিজনক কি কওঁ জোনাকী যুগৰ ত্ৰিমূৰ্তি বুলি কওঁ যিজন নহয় অপশ্যন নম্বৰ ডি নিধিৰাম ফেয়াৰৱেল এটা নহয় সুধিছে তো সেইকাৰণে কুৱেশ্যনটো ভালদৰে পঢ়িব নেক্সট কুৱেশ্যনটো হৈছে কি মণিৰাম দেৱানৰ লগত আৰু কাক ফাঁচি দিয়া হৈছিল এইটো এটা একেবাৰে ইজি কুৱেশ্যন হয় 10ৰ জিঅ'গ্ৰাফিত হিষ্ট্ৰীত আছে ভালদৰে পঢ়ি যাব সেই লেশ্যনটো হিষ্ট্ৰী যিটো লেশ্যন আছে ইয়াতে কৈছে মণিৰাম দেৱানৰ লগত ফাঁচি দিয়া হৈছিল অপশ্যন নম্বৰ চি পিয়লি বৰুৱা উইথ মণিৰাম দেৱান হু এমং দ্য ফলোইং ৱাজ হেংড অপশ্যন নম্বৰ চি পিয়লি বৰুৱা এতিয়া পিয়লি ফুকন দি নিদিব পিয়লি বৰুৱা হয় দেই আনচাৰটো নেক্সট কুৱেশ্যন কৈছে তলত দিয়া কোনখন অসমৰ জৈৱমণ্ডল সংৰক্ষিত বনাঞ্চল হুইচ অফ দ্য ফলোইং ইজ এ বায়'স্ফিয়াৰ ৰিজাৰ্ভ ইন আছাম ইয়াতে যদি চাওঁ চিমলিপাল মানস ওৰাং আৰু নামেৰি আমি এইটো জনা উচিত যে অসমত কেইখন জৈৱ মণ্ডল সংৰক্ষিত বনাঞ্চল আছে দুখন হয় টু বায়'স্ফিয়াৰ ৰিজাৰ্ভ আছে সেয়া হৈছে মানস আৰু ডিব্ৰু চৌখোৱা ইয়াতে যিহেতু ডিব্ৰু চৌখোৱা কথা নাই মানসৰ কথা আছে অবভিয়াছলি দ্য আনচাৰ উইল বি অপশ্যন নম্বৰ বি মানস মানস হৈছে আমাৰ অসমৰ জৈৱ সংৰক্ষিত বনাঞ্চল ইয়াত উল্লেখ কৰা কেইখনৰ ভিতৰত নেক্সট কুৱেশ্যনটো কৈছে যে 640 খ্ৰীষ্টাব্দত অসম বা কামৰূপ ভ্ৰমণ কৰিবলৈ অহা হিউৱেনচাং কোনজন ৰজাৰ আতিথ্য গ্ৰহণ কৰিছিল ইয়াতে হিউৱেনচাং ভিজিটেড আছাম কামৰূপ ইন 640 AD হি ৱাজ ৰিচিভ বাই দ্য কিং এইটো একেবাৰে ইজি কুৱেশ্যন হয় ইয়াৰে শুদ্ধটো হৈছে কুমাৰ ভাস্কৰ বৰ্মন আমি সকলোৱে জানো যে ভাস্কৰ বৰ্মনৰ দিনত চীনা পৰিব্ৰাজক হিউৱেনচাং অসমলৈ আহিছিল আৰু কিমান চনত আহিছিল এইটো মনত ৰাখিব 640 খ্ৰীষ্টাব্দ 640 AD তেওঁ অসমলৈ আহিছিল নেক্সট কুৱেশ্যনটো কৈছে ভাৰতৰ কেইখন ৰাজ্যৰ লগত অসমৰ সীমা লগ লাগি আছে এইটো ইজি কুৱেশ্যনে হয় আপোনালোকে ভালদৰে ভাৰতৰ কেইখন ৰাজ্যৰ লগত বাউণ্ডেৰী আছে ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী কি আছে কাৰ লগত আটাইতকৈ বেছি বাউণ্ডেৰী শ্বেয়াৰ কৰে এইবিলাক ভালদৰে অলপ চাই ল'ব ইয়াৰে অপশ্যনছটো হ'ব অপশ্যন নম্বৰ এ ইজ দ্য ৰাইট ওৱান 7খন ৰাজ্য বাকী নৰ্থ ইষ্টৰ যিকেইখন ৰাজ্য আছে মণিপুৰ মেঘালয় সেইকেইখনৰ লগতে ৱেষ্ট বেংগল বা পশ্চিম বংগক লগ লাগি এইখন 7খন ৰাজ্যৰ লগত কি হৈছে ভাৰতৰ সেই 7খন ৰাজ্যৰ লগত অসমৰ সীমা লগ লাগি আছে নেক্সট কুৱেশ্যনটো কৈছে কোচ ৰাজবংশীসকলৰ কুশান গান বা নৃত্য কোনখন গ্ৰন্থৰ লগত জড়িত কুশান গান ডান্স অফ দ্য কোচ ৰাজবংশী ইজ এছ'চিয়েটেড উইথ হুইচ বুক এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এনেকৈও আহিব পাৰে যে কুশান গান বা কুশান ডান্স কাৰ লগত জড়িত কোনটো ট্ৰাইবৰ লগত জড়িত তেতিয়া হ'ব কি কোচ ৰাজবংশী এতিয়া সুধিছে এই কুশান গান বা নৃত্য কোনখন গ্ৰন্থৰ লগত জড়িত ইয়াৰ অপশ্যন নম্বৰ ডি ইজ দ্য ৰাইট ওৱান ৰামায়ণৰ লগত জড়িত নেক্সট কুৱেশ্যনটো কৈছে তলৰ কোনজন ভাৰত ত্যাগ আন্দোলনৰ শ্বহীদ নাছিল এটা নাছিল সুধিছে হু ৱাজ নট এ মাৰ্টিয়াৰ অফ কুইট ইণ্ডিয়া মুভমেণ্ট ইয়াৰে অপশ্যনছবিলাক যদি চাওঁ কনকলতা ভোগেশ্বৰী ফুকননী কুশল কোঁৱৰ মণিৰাম দেৱান এতিয়া হৈছে ভাৰত ত্যাগ আন্দোলন আমি জানো 1942 চনত হৈছিল যিটো ভাৰত ত্যাগ আন্দোলন সেইটো সময়ত আমাৰ কনকলতা বৰুৱা ভোগেশ্বৰী ফুকননী কুশল কোঁৱৰ গোটেইকেইজন শ্বহীদ হৈছিল অপশ্যন নম্বৰ ডি মণিৰাম দেৱান হ'ব শুদ্ধ উত্তৰ তেওঁ কিহৰ আছিল তেওঁ ভাৰত ত্যাগ আন্দোলনৰ সময়ত নাছিল তেওঁ কিহৰ আছিল যিটো আমাৰ চিপাহী বিদ্ৰোহ হৈছিল 1857ৰ 1857 চনৰ যিটো চিপাহী বিদ্ৰোহ সমগ্ৰ ভাৰতত হৈছিল তাৰে হৈ কি তেওঁ অসমৰ কি নেতৃত্ব বহন কৰিছিল অসমৰ পাৰ্টৰ পৰা তেওঁ নেতৃত্ব দিছিল আৰু তেওঁ 1858ত তেওঁ শ্বহীদ হৈছিল 1942 চনতহে হৈছে আমাৰ ভাৰত ত্যাগ তাৰ আগতে 1857তে তেওঁ চিপাহী বিদ্ৰোহত অংশগ্ৰহণ কৰি 1858 চনত তেওঁ মৃত্যু হৈছিল সেইকাৰণে এই চনবিলাক মনত ৰাখিব আৰু সিকুৱেন্সবিলাক মনত ৰাখিব আৰু কনফিউজিং নহ'ব নেক্সটটো কৈছে টুনি নদীখন কোন জিলাত অৱস্থিত এইটো এটা ইজি কুৱেশ্যন হয় টুনি নদীখন আছে ক'ত অপশ্যন দ্য ৰিভাৰ টুনি ইজ সিটুৱেটেড ইন দ্য ডিষ্ট্ৰিক্ট অফ অপশ্যন নম্বৰ ডি ইজ মাজুলীত আছে টুনি নদী
নেক্সট কৈছে কাৰ ৰাজত্বকালত মোৱামৰীয়া বিদ্ৰোহ আৰম্ভ হৈছিল এইটো ক্লাছ 9ৰ ইতিহাসত আছে ইয়াৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন নম্বৰ এ স্বৰ্গদেউ লক্ষ্মীসিংহৰ দিনত স্বৰ্গদেউ লক্ষ্মীসিংহৰ দিনত আৰম্ভ হোৱা যিটো মোৱামৰীয়া বিদ্ৰোহ শেষ হৈছিল স্বৰ্গদেউ কমলেশ্বৰ সিংহৰ দিনত তো এইটো হৈছে আমাৰ হিষ্ট্ৰী কিতাপখন ভালদৰে পঢ়ি যাব এবাৰ 9ৰ হিষ্ট্ৰীখনত ইন হুজ ৰেইন ৱাজ দ্য মোৱামৰীয়া ৰিবেলিয়ন ষ্টাৰ্টেড অপশ্যন নম্বৰ এ স্বৰ্গদেউ লক্ষ্মী সিংহ নেক্সট কুৱেশ্যন কৈছে 1894 চন কিহৰ লগত জড়িত 1894 চনত ইয়েৰ 1894 ইজ ৰিলেটেড টু এইটো একেবাৰে ইজি কুৱেশ্যনে হয় এইটো আপুনি 9ৰ ইতিহাসখনত পাব ইয়াৰে শুদ্ধ অৰ্থ হৈছে পথৰুঘাট ৰিভল্ট পথৰুঘাটৰ যিটো বিদ্ৰোহ হৈছিল 1894 তাৰ ভিতৰতে আপুনি গোটেই ফুলগুৰি ধাবা পথৰুঘাট ৰঙিয়া সেই গোটেইকেইটা চাই ৰাখিব ইয়াৰ লগতে নেক্সট কৈছে বুৰঞ্জী হ'ল বুৰঞ্জী কি সুধিছে আহোম শাসকসকলৰ আত্মজীৱনীমূলক লেখা ৰজাই লিখা দিনপঞ্জী উপাখ্যান আৰু অপশ্যন ডিত কৈছে এইবোৰৰ কোনোটোৱে নহয় দ্য বুৰঞ্জীজ আৰ অটোবায়োগ্ৰাফিকেল ৰাইটিংছ অফ দ্য আহোম rulers diaries written by the monarchs option C chronicles আৰু option D none of these above ইয়াৰে অপশ্যন বিলাকৰ ভিতৰত অপশ্যন নম্বৰ C is the right one the buronzis are chronicles এটো এখানে অসমীয়াটো আপোনালোকে ভালদৰে সোৱাতকৈ ভালদৰে চাবই পাৰো কিন্তু ইংলিশটো আপোনালোকে এবাৰ চাই ল'ব যে বুৰঞ্জিজ are কি হয় chronicles এতিয়া আহোম শাসনৰ আত্মজীৱনীমূলক লেখা বুলি বহুতে ভাবিব পাৰে কিন্তু নহয় বুৰঞ্জী হৈতে কিছুমান উপাখ্যান বা chronicles নেক্সট হৈছে 76 তাত আছে কি কলমকাৰী চিত্ৰকলা হ'ল কলমকাৰী পেইণ্টিংছ ৰেফাৰ্ছ টু এটা কি বুজাই সুধিছে কলমকাৰী চিত্ৰকলাই ই এবিধ দক্ষিণ ভাৰতৰ হাতেৰে ৰং কৰা কপাহী বস্ত্ৰ ইট ইজ এ অপশ্যন নম্বৰ এ হেণ্ড প্ৰিণ্টেড পেইণ্টেড কটন টেক্সটাইল ইন সাউথ ইণ্ডিয়াৰ এটা হেণ্ড পেইণ্টেড কটন টেক্সটাইল হয় কলমকাৰী চিত্ৰকলা নেক্সটটো কৈছে আলি আই লিগাং অসমত থকা মিচিং জনগোষ্ঠীৰ এটা প্ৰধান উৎসৱ বছৰৰ কোনটো দিনত এই উৎসৱ পালন কৰা হয় আলি আই Ligang is a famous festival of the Mishing tribe of Assam. On which day is this festival being celebrated every year? So, এইটো অপশ্যনৰ ভিতৰত অপশ্যন নম্বৰ C is the right one. First Wednesday of Phagun month. Phagun মাহৰ প্ৰথম বুধবাৰে আলি আই লিগাং পালন কৰা হয় আৰু মিচিং জনগোষ্ঠীৰ লগত জড়িত নেক্সট কুৱেশ্যন কৈছে পানীদিহিং পক্ষী অভয়াৰণ্য অসমৰ কোনখন জিলাত আছে যদিও ইজি কুৱেশ্যন হয় কিন্তু বাৰে বাৰে এই প্ৰশ্নটো সকলো পৰীক্ষাতে সোধে ইয়াৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন নম্বৰ চি শিৱসাগৰ পানীদিহিং বাৰ্ড চেঞ্চুৰী ইজ লোকেটেড ইন হুইচ অফ দ্য ফলোইং ডিষ্ট্ৰিক্ট অফ আছাম অপশ্যন নম্বৰ চি শিৱসাগৰ নেক্সট কৈছে কি সাহিত্য একাডেমী বঁটা লাভ কৰা প্ৰথমগৰাকী অসমীয়া মহিলা সাহিত্যিক কোন Who is the first female Sahitya Academy Awardee of Assam? ইয়াতে ফিমেল বুলি কৈছে প্ৰথম গৰাকী সুধিছে আমাৰ মহিলা যদি হয় তেতিয়াহলে হ'ব অপশ্যনবিলাকৰ ভিতৰত অপশ্যন নম্বৰ এ নলিনী বালা দেৱী তেওঁ 1968ত অলকানন্দা যিখন পুথি আছিল তেওঁ সেইখনৰ কাৰণে কি পাইছিল সাহিত্য একাডেমী এৱাৰ্ড পাইছিল আৰু সেইখন এখন আছিল কবিতা পুথি নেক্সট কুৱেশ্যনটো আছে স্বাধীনতা সংগ্ৰামৰ সময়ত অসমত স্থাপিত হোৱা স্বৰাজ দলৰ সভাপতি কোন আছিল Who was the president of Swaraj Party formed in Assam during the freedom movement? ইয়াৰে যদি শুদ্ধ উত্তৰ হয় অপশ্যন নম্বৰ ডি ইজ দ্য ৰাইট ওৱান তৰুণৰাম ফুকন সেইটো সময়ত যিটো অসমৰ স্বৰাজ পাৰ্টি গঠন হৈছিল তাৰে কি আছিল তেওঁ সভাপতি আছিল এইটো কাৰেণ্ট এফেয়াৰ্ছ বহুত বেছি ইম্পৰ্টেণ্ট হয় ইয়াতে এনেকৈ লিখি দিছোঁ কুৱেশ্যন আকাৰে দিয়া নাই চৰাইদেউ মৈদাম দ্য আহোম ডাইনেষ্টিজ মোড burial system was officially recognized as India's 43rd UNESCO World Heritage Site on January 13, 2025 during the ceremony of Paris. এটো বহুত ইম্পৰ্টেণ্ট হয় এটা চৰাইদেউ যেহেতু আমাৰ এনেকৈ আহিব পাৰে যে World Heritage Site অসমত কি আছে আহিব পাৰে আৰু লগতে এনেকুৱা হ'ব পাৰে অসমত এতিয়ালৈকে আমাৰ কি হ'ল আমাৰ কাজিৰঙা আছে তাৰপাছতে মানস আছে এতিয়া কি হ'ল 3 নম্বৰটো এড হৈছে আমাৰ কি যিটো চৰাইদেউ মৈদাম হয় আৰু কে নম্বৰ হয় এটো আহিব পাৰে 43rd হয় আৰু এইটো হয় ইউনেস্কোৰ আমাৰ যেটো হয় ফাৰ্স্ট সাইট নৰ্থ ইষ্টৰ যেটো আমাৰ ইউনেস্কো ওয়াৰ্ল্ড হেৰিটেজ সাইটৰ কালচাৰেল ক্যাটেগৰীত আহিছে আৰু এইটো কোৱেশ্যনত আৰু এটা কথা সুধে এনেদৰে যে শাইনিং সিটি অন দা হিলস বুলি কাক কোৱা হয় এনেকৈ এটা প্ৰশ্ন আহিছিলে কোনোবাখন পেপাৰত শাইনিং সিটি অফ দা হিলস বুলি কোৱা হয় চৰাইদেউ মৈদামক আৰু শিক্ষা হেতু এপৰ ওপৰত এটা কুৱেশ্যন আহিছে যে এইটো B.Ed বা D.EL.Ed Entrance এইটো সুধিব পাৰে এইটো কি হয় সুধিব পাৰে শিক্ষা হেতু এপ আৰু এই এপটো কিছে এৱাৰ্ড পাইছে যিহেতু ইয়াতে কিহৰ কাৰণে এৱাৰ্ড পাইছে ইয়াতে লিখাই আছে যে ৰিকগনিশ্যন পাইছে ৰিসিভ নেশনাল এক্সেলেন্স এণ্ড PM এৱাৰ্ড অফ ফৰ এক্সেলেন্স ইন পাব্লিক এডমিনিষ্ট্ৰেশ্যন অন April 21, 2025 presented by PM Modi in New Delhi. Purpose to is innovative educational platform improving access
to learning resources and administrative of efficiency in Assam education sector. এইটো সুধিব পাৰে যে 6 এপিছে এইটো এৱাৰ্ড পাইছে এনেকুৱা ধৰণৰ কুৱেশ্যন সুধিব পাৰে তাৰ পাছতে আহিলে নেক্সটটো আমাৰ আৰু এটা কথা আছে সিভিল সাৰ্ভিস ডে অন 17th সিভিল সাৰ্ভিস ডে আপোনালোকক এটা কুৱেশ্যন দিছোঁ ইয়াতে যে ক অংশৰ লগত খ অংশ মিলোৱা মাধৱ কন্দলে কি লিখিছিল হুকুমাৰ বৰকাইতে কি লিখিছিল হস্তি বিদ্যা নভ হয় পুৰুষোত্তম বিদ্যাপতি কি লিখিছিল ভট্টদেৱ কি হয় কথাগীতা বলদেৱ সূৰ্যশ্ৰী দৈবজ্ঞ কি আপোনালোকে এইটো মিলাব ট্ৰাই কৰিব আৰু কমেণ্টত লিখিব পাৰিছে নাই পৰা এইখিনি আছিল আজিৰ কাৰণে কুৱেশ্যন আনসাৰ তো নেক্সট আকৌ মই আনিম আৰু কুৱেশ্যন আনসাৰ আনি আছোঁ আপোনালোকে ভালদৰে প্ৰিপাৰেশ্যন কৰক থ্যাংক ইউ ফৰ ৱাচিং